নমস্কাৰ বন্ধুসকল কি খবৰ আপোনালোকৰ এই ভিডিঅ'টো আপুনি ক'ৰ পৰা চাই আছে লিখিবলৈ নাপাহৰিব কমেণ্টত গৈ আপুনি যিটো ভিডিঅ' দেখি আছে এই ভিডিঅ'টো আমাৰ অফিচৰ মানে নেচেন এনিৰ মুখ্য কাৰ্যালয়ৰ গণেশগুৰিস্থিত আমাৰ মুখ্য কাৰ্যালয়ত আজি গণেশ পূজাৰ আয়োজন কৰা হৈছিল গতিকে গণেশ পূজাৰ সৰু সৰু কিছু ক্লিপিং মই মোৰ মোবাইল কেমেৰাত ৰেকৰ্ড কৰি ৰাখিছিলোঁ ভাবিলোঁ আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰোঁ যিহেতু আজি গণেশ চতুৰ্থী গতিকে গণেশ চতুৰ্থীৰ এই সুন্দৰ দিনটো আমিনো আমাৰ অফিচত কেনেদৰে উদযাপন কৰিলোঁ তাকে আপোনালোকক দেখুৱাইছোঁ ধূপ দ্বীপ নৈবদ্যৰ দ্বাৰা এনেদৰে পূজাৰ আয়োজন চলিছে পুৰবী আৰু কিৰণে এনেদৰে উৰুলি দিছে আৰু তাৰপিছতে পুৰোহিতে মন্তোচ্চাৰণৰ দ্বাৰা পূজা আৰম্ভ কৰিছে সকলো ব্যাপক ব্যস্ত পূজাক লৈ আৰু এয়া চাকি কেইগছি জ্বলাই দিয়া হ'ল প্ৰভু ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে সকলোৰে মংগল হয় আচলতে এনেধৰণৰ পূজা বা বিভিন্ন ধৰণৰ ফেষ্টিভেলৰ আয়োজনে আমাক আৰু অধিক ওচৰলৈ লৈ আহে সেইকাৰণে ভাবোঁ যে প্ৰতিটো কাৰ্যালয় আচলতে এনেধৰণৰ আয়োজন কৰিব লাগে এতিয়া হোমপুৰাৰ সময় গতিকে এই মুহূৰ্তখিনি মানে এই পবিত্ৰ মুহূৰ্তখিনি আপোনালোকৰ সৈতে অলপ শ্বেয়াৰ কৰিম অঁ এইখিনিতে এটা প্ৰশ্ন কৰোঁ দেই কাইলৈ যিহেতু সৰস্বতী পূজা গতিকে আপুনিও নিশ্চয় খুব বেছি ব্যস্ত সৰস্বতী পূজাক লৈ পিছে আপুনি আপোনাৰ জীৱনৰ প্ৰথমখন সৰস্বতী পূজা কোনখন বিদ্যালয়ত উদযাপন কৰিছিলে মনত আছেনে বাৰু এতিয়া আমাৰ প্ৰসাদ খোৱাৰ সময় ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আপোনাৰ সপোনবোৰ পূৰণ হওক